এফালে পিছবেলা আজি বনাই আছিলোঁ বেবে মাইনা কেইটালে খানা। তাৰপিছতে এজনী ওচৰতে বহি আছিলে, ক'লোঁ বোলো তই ইয়াৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দে, আজি দিনটো ভিডিঅ' বনাব পৰা নাই। গতিকে তাই আৰু মোবাইলটো ধৰি দিলে। তাৰপিছত কি, আৰম্ভ হৈ গ'ল মোৰ নতুন ভিডিঅ'। হেল্ল' এভৰিৱান, ৱেলকাম টু এ নিউ ভিডিঅ'। বৰ্তমান মই আমাৰ আজি বেবেকেইটাৰ কাৰণে খানাটো বনাই আছোঁ। তাৰপিছত আপোনালোকক মই লৈ যাম আজি পথাৰত পতা গালফুলা চাবলৈ। তো আপোনালোকক আজি মই গালফুলা দেখামগৈ। এইকেইদিন পুৰা মাছ লাগি আছে আমাৰ ঘৰত, একদম পথাৰত গালফুলা পাতি আছে আৰু পুৰা চালনীত মাছো একদম পুৰা শুকাই আছে। এইফালে পিতাশ্ৰীয়ে নামঘৰলৈ নিবলৈ নাৰিকল পাৰি আছে আৰু মায়ে তলফালৰ পৰা কৈ আছে যে এনেকৈ পাৰিব তেনেকৈ পাৰিব। তো ফালৰ পৰা লাগি আছে দুয়োজন। আৰু এইফালে আমাৰ বাহুবলীয়ে পুৰা দানা দিবলৈ নিছে। এইফালে আহি আকৌ পিতাই বাওঁহাতেৰে বেয়া নাৰিকল কাটিছে, তেওঁ আকৌ বাওঁহতীয়া, গতিকে বাওঁহাতেৰে কটাত লাগি গৈছে। আৰু আকৌ এইফালে আমাৰ এইগৰাকীয়ে আকৌ কৈছে বোলে হেৰি আহা আইদেউ এ বুলি গৰু পোৱালিটোকে আদৰি আদৰি আনিলে নহয়। সি মানে দানা দেখি পিনি পগলা হৈ গৈছে, এইটো গাটো বেয়া পিছে তাৰ অকণমান। গধূলি গধূলি টাইম হৈছে, আমি দুটা অকণমান ওলাই আহিছোঁ। অ' কলিজা, কলিজা মই মাতিলে ই ধুনীয়াকৈ মাতিব। অ' কলিজা, ইয়াক খালি অকল মূৰত উঠা ধান্দা। অ' কলিজা, কলিজা, অ' এইফালে আমাৰ এগৰাকী আহি ৰিয়ক মাতিছে, ৰিয়ই দম দিব চাব দেই। দম দিয়ে, আইঔ দিলে দিলে হেঁচা দিলে। ৰাস্তাটোলৈ ওলাই আহিছিলোঁ। ৰাস্তাটোলৈ ওলাই আহোঁতে আমাৰ বাগানত মানে দেখিছে নহয় কোমোৰাজোপাই কেনেকুৱা ধুনীয়াকৈ লাগিছে। হাঁহৰ লগত আৰু কুকুৰা টেষ্টি জানেই, তো ইয়াৰ একদম কোমোৰাকেইটা ৰমক জমককৈ নাচি নাচি ফুলি ফুলি লাগিছে, দেখিছেনে কিমান ধুনীয়া লাগিছে। এতিয়া আমি আহি আছোঁ পথাৰলৈ মাছ চাবলৈ। পথাৰৰ মাজে মাজে সেউজীয়াবোৰৰ মাজে মাজে খোজকাঢ়ি খোজকাঢ়ি আপোনালোককতো কৈ থৈছিলোঁ ন মাছ চাবলৈ লৈ যাম বুলি। আমি পুৰা এদিন মাছ খাই আছোঁ, লাগি আছে, পানীটো অকণ অকণ শুকাই আছে, কিন্তু কেতিয়াবা নালাগে, মানে আগনিশাতে লাগে, পিছনিশা লাগে, কেতিয়াবা কেতিয়াবা গেলিও যায়। তাৰপিছতে অলপ আগত চাই থৈ আহিছিলে, বহুত মাছ লাগি আছিলে, চালনীত শুকুৱাই ৰাখে, শুকতি বনাই, তাৰপিছত কিন্তু এতিয়া মাছ নাই। আপোনালোকক দেখাবলৈ ল'লোঁ বুলি গম পালে যে সেইকাৰণে মাছ লাগিছে অকলে এটা মাছ লাগিলে। মাৰ লগতে চাবলৈ গ'লোঁ, মায়ে ধুনীয়াকৈ গালফুলা চালফুলা দাঙিলে মেলিলে, আকৌ পাতিও থৈ আহিলে, কাৰণ দিনত মাছটো অকণমান কম লাগে, ৰাতি মাছটো অকণমান বেছিকৈ লাগে। মানে মাছ লাগিছে অকলে সেইটো, আকৌ পুঠি মাছ, আৰু পানীটো ইমানেই গৰম হৈছে, গৰমত মানে মাছটো গেলি গৈছে, সেইটো কথা হৈছে। তাৰপিছতে গৈ বোলো আকৌ এটা গালফুলা পাতি থৈছে, সেইটো চাই লওঁগৈ বোলা। মায়ে কৈছে বোলে আজি মাছ এনেও নালাগিলে, কি ভিডিঅ'খন কৰি আছ বুলিও কৈছিলে মাছ। তাৰপিছত বোলো একো নহয় দিয়া, ব'লা বুলি মাছ চাবলৈ যাওঁ বুলি কৈ যেতিয়া ওলালোঁ, দুইটা গালফুলা চাই থৈ যাওঁ এবাৰ যোৱা মানে। তাৰপিছত এই গালফুলাটো বাকী দিলে আৰু কিখন হৈছে আৰু গোটেই গোন্ধা হৈছে, কিন্তু মাছ লাগিলে দেখিছেনে, কিন্তু মাছখিনি আমি অকণমান আগতে চাব লাগিছিলে, কাৰণ সেইকাৰণে দেৰি কৰাৰ কাৰণে গোটেই মাছখিনি গেলি গুচি গ'ল আৰু একদম খুলি দিয়াৰ লগে লগে বহুত গোন্ধা হৈছে। মাছখিনি শেষত ঘৰলৈ লৈ গ'লোঁ, লৈ গৈ আমাৰ কুকুৰাকেইটাক দিলোঁ, কুকুৰাকেইটাৰে ভোজন হ'ল আৰু, দেখিছেনে এয়া মাছ গেলি কি অৱস্থা হ'ল, পানী কিমান গৰম হৈ গৈছে। তাৰপিছতে আৰু গধূলি গধূলি সময় হ'ল, আমি দুজনীতো বেষ্ট ফ্ৰেণ্ড হয়, ইজনী সিজনী এনি টাইম লগতে থাকোঁ, গতিকে ওলালোঁ দুইজনী মানে মাকৰ ঘৰলৈ, মানে মোৰ এনাই ঘৰলৈ, একেবাৰে ওচৰত। আমাৰ ঘৰৰ পৰা চিঞৰি দিলে মানে এনাই ঘৰটো দেখিয়ে পাওঁ, দেখিছেনে এইটো এনাই ঘৰ একদম ওচৰতেই। আমি দুইজনী মানে এনাই অকলে আছে বুলি আজি ওলাই গৈছিলোঁ, মামাহঁত নাই। তাৰপিছত আমি ওলাই গ'লোঁ, সেইটো এনাইহঁতৰ মানে ডাঙৰ ঘৰ, এনাই ডাঙৰ ঘৰটোত নাথাকে, এনাই পিছফালে আগৰ পুৰণা সৰু ঘৰটোত থাকে। এনাই দেখিছেনে একদম ৰং চিৰিয়েলৰ, ৰং টিভিৰ চিৰিয়েল চাই চাই একদম আৰামত বহি আছে। আমি গৈ সেইটো সময়তে পালোগৈ, মায়ে আকৌ এনাইৰে লৈ গৈছে অকণমান খোলা চাদা। এনাই কৈছে বোলে মই ভালকৈ কাপোৰ কানি পিন্ধা নাই, এই হ'ব দিয়া বোলো মই তোমাৰ একো নহয় আৰু বুলি কৈছোঁ। তাৰপিছতে দুইজনীয়ে বেলেগ ধুনীয়াকৈ হাঁহি মাতি কথা পাতিছে, এনেও মাক জীয়েকবোৰ লগ খালে কথাও ওলায়, ওচৰতে যদিও আমি কম যাওঁ পিছে। এনাই মাজে মাজে পলু পোহে, তাৰপিছত মা যোৱাত আনি পিনি পলুখিনি দেখালে, কৈছে বোলে কিছুমান
অকৰা পৰিলে আৰু এই পলুবোৰ মুকাবোৰ সোনকালে মানে মুখ লাগে যে সেইকাৰণে বোলে এনাই ভাগে বা পলু বেছি নপকিলে ইমান ভাল পলুৰ মাজত আকৌ মাক অকৰা মুকাহে লাগে তুমি ইমান পৰি কৈছে মায়ে আছে আছে অকৰা মুগাবোৰ বোলে খাবলৈ বেছি টেষ্টি থাকে মায়ে সেইকাৰণে ভাল মুগাকেইটাত কি মানে অকৰা মুগাকেইটাহে বিচাৰিছে এইবোৰ দেখিছেনে কেনেকুৱা অৱস্থা হ'ল ৰঙা পৰি পৰি গ'ল মুখ লাগিলে যে সেইটো কথা এইফালে ঘৰটোত এনাই ধুনীয়াকৈ পোঠা ফটো এখনো ওলমাই থৈছে মই ভাব কৈছোঁ মাক বোলো তুমিও ফটোকপি ধুনীয়াকৈ থৈ দিবাগৈচোন থাকি যাব তেতিয়া তাৰপিছতে আৰু এইফালে এনাই টিভি চাই চাই ধুনীয়াকৈ কথা পাতি তামোল এখন ৰুকিলে হাতত অকণমান দুখ পাইছিলে কিহবে কামুৰিছিলে তাকো দেখাইছিলে তামোলখন আকৌ আমাৰ বাবে নহয় দেই নিজৰ বাবেহে আমি আৰু শেষত ওলাই আহিলোঁ মাকৰ ঘৰলৈ গ'লে ল'ৰা ছোৱালীয়ে টোপোলা আনি মায়ে সেয়া জলকীয়া আনিলে মগ এইটো পলু আনিলে আনি ঘৰত আৰামত এয়া গুচাই আছে খাবলৈ আৰু শেষত পাপা নামঘৰলৈ গৈছিলে নহয় তাৰ পৰা দেখিছেনে ইমান ধুনীয়াকৈ প্ৰসাদৰ টোপোলা এটা বান্ধি আনিছে মই কৈছোঁ ইমান ধুনীয়াকৈ বান্ধি আনিছে মই এনেও প্ৰসাদ খাই ভাল পাওঁ আপোনালোকে পাইনে জনাবচোন তাৰপিছতে এনেকৈ আৰু দিনটো শেষ হ'লগৈ গতিকে আজি কি কৰিলোঁ অকণমান দিনটোৰ বিশেষ সময়খিনি আপোনালোকৰ লগত এনেকৈ কথা পতাৰ দৰে দেখালোঁ আপোনালোকে যদি ভাল পালে এই ভিডিঅ'টো তেনেহ'লে নিশ্চয় জনাব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু শেষত মই অকলে খালেতো নহ'ব আমি গোটেইকেইটা বহি পিনি একেলগে খালোঁ তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে বাই বাই